Hello friends, welcome back to our channel. আজি আমি গৈ আছো গুৱাহাটীৰ এখন ধুনীয়া ৰিসৰ্টলৈ। আশা কৰো আপোনালোকেও ভাল পাব। আহকচোন কোনখন ৰিসৰ্টলৈ যাওঁ চাওঁ। গুৱাহাটীৰ প্ৰায়ভাগ মানুহে হয়তো হেখন ৰিসৰ্টলৈ গৈছে। যিসকল যোৱা নাই সেই সকলো যাব পাৰে। বিৰাট ধুনীয়া ৰিসৰ্ট। আহকচোন যাওঁ তেনেহলে। আমি পালোহি হুমাই আমি পাম কাৰ পাৰ্কিং কাৰ পাৰ্ক কৰি আমি ৰিসৰ্টৰ ভিতৰলৈ সোমাই যাম ৰিসৰ্টখনৰ নাম হৈছে আৰিয়ান উডছ পাৰ্কিং কৰি আমি সোমাই আহিছো হুমাই আমি এখন গেট পাম গেটত আমাৰ গাড়ী নম্বৰ আৰু কেজন মানুহ আহিছে হেয়া তেওঁলোকে ৰেজিষ্টাৰত লিখি ল'ব আৰু লগতে স্যানিটাইজ কৰিবলৈও সুবিধা আছে স্যানিটাইজ কৰি আমি হুমাই আহিছো অলপ স্পিডত সোমাই আহিলো সোমাই এনেকুৱা চাৰিটা টেন্ট টাইপৰ দেখিম চাৰিজন মানুহে খাব পাৰে আমি যেহেতু দুটা ফ্যামিলি আহিছিলো সো আমি তাত নবহিলো সিধা ৰেষ্টুৰেণ্টৰ ভিতৰলৈ আহিলো আৰু পাৰ্ক এখনো আছে ল'ৰা ছোৱালী খেলিব পৰাকে ল'ৰা ছোৱালীবোৰো ইয়াত মানে আহি বৰ নাপায়হি আৰু আমি ৰেষ্টুৰেণ্টৰ ভিতৰলৈ সোমাই যাওঁ সোমাই এটা সিট লৈ লৈছো ভিতৰলৈও আছে আৰু বাহিৰত এটা বিৰাট ধুনীয়া ফাউন্টেন আছে বাহিৰখনো এবাৰ দেখাই দিও সৰু সৰু কটেজ টাইপৰ আছে তাতো খাব পাৰে বুলকচোন ওপৰলে যে দেখাইছো একিন লজিং হয় থাকিম বুলিও আহিব পাৰে থাকিবলে সৰু সৰু কটেজ এইবোৰ তাৰপিছত এটো বাৰ সেকশন হয় তাৰ মাজে দিয়ে সোমাই যাওঁ আমি সোমাই ইটো মোৰে ওলাওঁগে ফলে মানুহ উঠি গৈছে ওপৰত থাকিবলৈ আহিছে কোনবা আমি হিটু পাৰে আহিছো এতিয়া বটলেদি বিৰাট ধুনীয়া এখন গ্ৰিল বনাই থৈছে সাইডত দুটা ৰেবিট ভিডিওটো যদি চাই পেলে ভাল পায় প্লিজ লাইক শেয়ার সাবস্ক্রাইব কৰি দিব আৰু কেনকুৱা লাগিল কমেন্টত লিখি দিব লৰাটোকো ক'ব লাগে তাকো অকমান দি দিছো ক'বলে আৰিয়ানত খোৱাটো বিৰাট ভাল এটো ইমান দেৰি চোৱাৰ বাবে ধন্যবাদ এবাৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ